শিৱসাগৰৰ যুৱ উদ্ভাৱক অভিজিৎ দুৱাৰে এইবাৰ উদ্ভাৱন কৰি উলিয়াইছে বিভিন্ন প্ৰকাৰৰ মম তথা কেণ্ডেল প্ৰস্তুত কৰিব পৰা এবিধ বিশেষ যন্ত্ৰ। নাম থৈছে জীৱিকা। কম সময়ৰ ভিতৰতে এই যন্ত্ৰৰ সহায়ত গোলাপ, চন্দন আদি বিভিন্ন প্ৰকাৰৰ সুগন্ধিযুক্ত মমবাতি প্ৰস্তুত কৰি চমক সৃষ্টি কৰিছে যুৱকজনে। বিদ্যুৎ শক্তিৰ দ্বাৰা পৰিচালিত এই মেচিনৰ সহায়ত অভিজিৎ দুৱাৰে বিভিন্ন কামত ব্যৱহৃত মম প্ৰস্তুত কৰি স্বাৱলম্বিতাৰ পথো সুগম কৰিছে। বিশেষকৈ ৰেইকি ৰোগ নিৰ্মূল কৰা বিভিন্ন থেৰাপিত ব্যৱহাৰ কৰিব পৰাকৈ মম প্ৰস্তুত কৰাত যথেষ্ট গ্ৰাহকৰ সমাদৰ লাভ কৰিছে বুলিও সদৰি কৰিছে অভিজিৎ দুৱাৰে। শৈক্ষিক প্ৰতিষ্ঠানৰ কাৰিকৰী শিক্ষা তথা প্ৰশিক্ষণ অবিহনে কেৱল গুগলত প্ৰত্যক্ষ কৰিয়েই এনে বিভিন্ন প্ৰকাৰৰ মম প্ৰস্তুত কৰিবলৈ সক্ষম হৈছে অভিজিতে। নিজৰ উপাৰ্জনৰ অৰ্থে মানে উপাৰ্জনৰ কাৰণে আপোনাৰ ইনকম চৰ্চৰ কাৰণে আপোনাৰ কেণ্ডেল মেনুফেকচাৰিঙৰ এটা ইউনিট বহাই লৈছোঁ, যিটোত আপোনাৰ ধৰক থেৰাপীৰ কাৰণে ইউজ কৰিব পৰা প্ৰায়বিলাক কেণ্ডেল ইয়াতে পাব। আপোনাৰ বিভিন্ন ধৰণৰ সুগন্ধিত কেণ্ডেল পাব আৰু ইয়াত সেই কেণ্ডেল বনাওঁতে মোৰ নিজৰ সুবিধাৰ্থে মই যিহেতু মেচিনবিলাক বনাই থাকোঁ, সেইকাৰণে নিজৰ সুবিধাৰ্থে জীৱিকা নামৰ মেচিনটো বনাই লৈছোঁ। আৰু সেই মেচিনটোত আপোনাৰ কেণ্ডেলখিনি যোনখিনি আপোনাৰ গলাই পিনি এটা মৌলত ঢালিবৰ কাৰণে সুবিধা কৰিবৰ কাৰণে নিজে এটা মেচিন বনাই লৈছোঁ আৰু বিভিন্ন ধৰণৰ কেণ্ডেলবিলাক ইয়াৰ পৰা বনাই থাকোঁ। কি কি কেণ্ডেল বনাওঁ? ইয়াত আপোনাৰ ৰোজ আছে, লেভেণ্ডাৰ আছে, জেচমিন আছে, চন্দন আছে আৰু আপোনাৰ প্ৰায়বিলাক লাহে লাহে মিক্সিং কৰি কেণ্ডেলবিলাক বনাই থকা হৈছে। বিভিন্ন প্ৰকাৰৰ থেৰাপিত ইউজ কৰিব পাৰে, মেডিটেশ্যনত ইউজ কৰিব পাৰে, আপোনাৰ আজিকালি য়োগাত ইউজ কৰে, বহুত জেগাত ৰেকিত ইউজ কৰে, তেনেকুৱা কিছুমান প্ৰায়বিলাকৰ জেগাত যোনবিলাকৰ বাহিৰত দেখিবই, আপোনালোকে টিভিবিলাকতো দেখিছে চাগে, আপুনি মেডিটেশ্যন কৰোঁতে কেণ্ডেল জ্বলাই লয়, এইবিলাকৰ আপোনাৰ বিভিন্ন ধৰণৰ সুগন্ধিত কেণ্ডেলে বিভিন্ন ধৰণৰ ৰোগৰ, বিভিন্ন ধৰণৰ মেণ্টেল আপোনাৰ হেৰাচমেণ্টৰ গোটেইখনৰ কাৰণে সুবিধা হয় মানে এই কেণ্ডেলটো। এই মেচিনটোৰ সহায়ত আপোনাৰ প্ৰায় আধা ঘণ্টামানত 15 কেজিমান ইয়াত গলাই আপুনি কামত চলাই থাকিব পাৰিব। বিভিন্ন ধৰণৰ সুবিধা আছে মেচিনটোত, আপোনাৰ ধৰক টাইমাৰ আছে, তাত আপোনাৰ টেম্পাৰেচাৰটো চেট কৰি থাকিব পাৰিব আৰু ইয়াত যোনখিনি কালাৰ হওক, আপোনাৰ যোনখিনি চেণ্ট হয়, পাৰফিউম হয়, সেই গোটেইখিনি গুলিবৰ কাৰণে অট'মেটিকলি হৈ থাকে গোটেই কামখিনি মেচিনত। আৰু প্ৰায়বিলাক এতিয়ালৈকে বহুতখিনি বনাই থকা হৈছে আৰু বিক্ৰী কৰি থকা হৈছে। এইবিলাক আপোনালোকে যদি কিনিব বিচাৰে তেতিয়া ফেচবুকত চাৰ্চ কৰিলে হ'ব অভিজিৎ দুৱাৰ বুলি, নহ'লে গুগলত চাৰ্চ কৰিব পাৰে অভিজিৎ দুৱাৰ বুলি, আৰু জোনবাই ক্ৰাফ্ট বুলিও আছে, আপুনি তাৰ পৰা কিনিবৰ কাৰণে পাৰিব। উল্লেখ্য যে অভিজিৎ দুৱাৰাই ইতিপূৰ্বে পেলনীয়া সামগ্ৰী ব্যৱহাৰ কৰি বিদ্যুৎ চালিত যঁতৰ, ফুড কেয়াৰ বক্স আদি অৰ্ধ শতাধিক সামগ্ৰী নিৰ্মাণ কৰি বহু বিজ্ঞানীৰো দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্টছ লোকেল 18।